ধাৰাসাৰ বৰষুণৰ ফলত প্লাৱিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আংশিকভাৱে প্লাৱিত হোৱাৰ পৰিপ্ৰেক্ষিতত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীৱ জন্তুসমূহ বিভিন্ন স্থানলৈ গমন কৰিছে। আৰু দেখুৱাইছোঁ এয়া হাতীমৰাৰ সমীপতে এটা হাতীৰ জাক। এয়া কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলৰ অন্তৰ্গত কুকুৰাকাটা পাহাৰৰ দিশৰ পৰা হাতীমৰা মন্দিৰৰ দিশে আহিছে এটা হাতীৰ জাক। আৰু এইদৰে পানী আৰু ঘাঁহনিৰ মাজত আৱদ্ধ হৈ হাতীকেইটাই আশ্ৰয় লৈ আছে, আৰু নিশালৈ হয়তো তেওঁলোকে বাট চাইছে। নিশাৰ ভিতৰত হয়তো জনাঞ্চললৈ গতি কৰিব এই হাতীৰ জাকটো, যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতে পানীয়ে আংশিকভাৱে প্লাৱিত হৈছে, খাদ্যৰ অভাৱ ঘটিছে, আৰু নিশাৰ ভাগত জনাঞ্চলত প্ৰৱেশ কৰাৰ উদ্দেশ্যে এই হাতীৰ জাকটো এই হাতীমৰাৰ সমীপতে ৰৈ আছে। আৰু হয়তো আন্ধাৰ হোৱাৰ লগে লগে কলিয়াবৰ বিভিন্ন দিশে এই হাতীয়ে গতি কৰিব আৰু জনাঞ্চলত খাদ্য সন্ধানত হয়তো প্ৰৱেশ কৰিব, আৰু তাৰ ফলতে বিভিন্ন স্থানত হাতীয়ে উপদ্ৰৱ চলাব। আৰু ইয়াত পোনপটীয়াকৈ আমি দেখুৱাইছোঁ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী কুকুৰাকাটা পাহাৰ আৰু হাতীমৰাৰ যি চাপৰি অঞ্চল আছে, এই চাপৰি অঞ্চলতে হাতীৰ এটা 10-15 জনীয়া এটা হাতীৰ জাক ইয়াত অৱস্থান কৰি আছে, আৰু আন্ধাৰ হ'লেই হয়তো জনাঞ্চলৰ দিশে গতি কৰিব। আৰু দেখা গৈছে এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান প্লাৱিত হৈছে, ধাৰাসাৰ বৰষুণৰ ফলত ন ন অঞ্চল প্লাৱিত হৈছে, আৰু খাদ্যৰ সংকটত ভুগিছে জীৱকুলে। আৰু দেখা গৈছে হাতীৰ জাক এইদৰে বুঢ়াপাহাৰ বনাঞ্চলৰ পৰা আহি কুকুৰাকাটা পাহাৰৰ সমীপৰ এই নদী চাপৰিত আশ্ৰয় লৈছে। পোৱালিসহ কেইবাটাও হাতী আছে, প্ৰকাণ্ড প্ৰকাণ্ড দঁতাল হাতী আছে, আৰু লগতে পোৱালি আছে। এই জাকটোৱে হয়তো নিশাৰ ভিতৰতে জখলামন্ধাৰ মিৰিভেটি হৈ বা জখলামন্ধাৰ অন্য স্থানলৈ গতি কৰিব আৰু জনাঞ্চলত হয়তো প্ৰৱেশ কৰিব। আৰু এনেদৰেই এতিয়া কাজিৰঙাৰ যি প্লাৱিত হৈছে, প্লাৱিত হোৱাৰ ফলত কাজিৰঙাৰ পৰা জীৱ জন্তুৱে বিভিন্ন দিশে গতি কৰিছে। কিছু জীৱ জন্তুৱে কাৰ্বি পাহাৰৰ দিশে গৈছে, আৰু কিছু হাতী এতিয়া কলিয়াবৰ জখলামন্ধা অঞ্চলৰ দিশে গতি কৰিছে। ধাৰাসাৰ বৰষুণৰ ফলত প্লাৱিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আংশিকভাৱে প্লাৱিত হোৱাৰ পৰিপ্ৰেক্ষিতত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীৱ জন্তুসমূহ বিভিন্ন স্থানলৈ গমন কৰিছে। আৰু দেখুৱাইছোঁ এয়া হাতীমৰাৰ সমীপতে এটা হাতীৰ জাক। এয়া কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলৰ অন্তৰ্গত কুকুৰাকাটা পাহাৰৰ দিশৰ পৰা হাতীমৰা মন্দিৰৰ দিশে আহিছে এটা হাতীৰ জাক। আৰু এইদৰে পানী আৰু ঘাঁহনিৰ মাজত আৱদ্ধ হৈ হাতীকেইটাই আশ্ৰয় লৈ আছে, আৰু নিশালৈ হয়তো তেওঁলোকে বাট চাইছে। নিশাৰ ভিতৰত হয়তো জনাঞ্চললৈ গতি কৰিব এই হাতীৰ জাকটো, যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতে পানীয়ে আংশিকভাৱে প্লাৱিত হৈছে, খাদ্যৰ অভাৱ ঘটিছে, আৰু নিশাৰ ভাগত জনাঞ্চলত প্ৰৱেশ কৰাৰ উদ্দেশ্যে এই হাতীৰ জাকটো এই হাতীমৰাৰ সমীপতে ৰৈ আছে। আৰু হয়তো আন্ধাৰ হোৱাৰ লগে লগে কলিয়াবৰ বিভিন্ন দিশে এই হাতীয়ে গতি কৰিব আৰু জনাঞ্চলত খাদ্যৰ সন্ধানত হয়তো প্ৰৱেশ কৰিব, আৰু তাৰ ফলতে বিভিন্ন স্থানত হাতীয়ে উপদ্ৰৱ চলাব। আৰু ইয়াত পোনপটীয়াকৈ আমি দেখুৱাইছোঁ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী কুকুৰাকাটা পাহাৰ আৰু হাতীমৰাৰ যি চাপৰি অঞ্চল আছে, এই চাপৰি অঞ্চলতে হাতীৰ এটা 10-15 জনীয়া এটা হাতীৰ জাক ইয়াত অৱস্থান কৰি আছে, আৰু আন্ধাৰ হ'লেই হয়তো জনাঞ্চলৰ দিশে গতি কৰিব। আৰু দেখা গৈছে এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান প্লাৱিত হৈছে, ধাৰাসাৰ বৰষুণৰ ফলত ন ন অঞ্চল প্লাৱিত হৈছে, আৰু খাদ্যৰ সংকটত ভুগিছে জীৱকুলে। আৰু দেখা গৈছে হাতীৰ জাক এইদৰে বুঢ়াপাহাৰ বনাঞ্চলৰ পৰা আহি কুকুৰাকাটা পাহাৰৰ সমীপৰ এই নদী চাপৰিত আশ্ৰয় লৈছে। পোৱালিসহ কেইবাটাও হাতী আছে, প্ৰকাণ্ড প্ৰকাণ্ড দঁতাল হাতী আছে, আৰু লগতে পোৱালি আছে। এই জাকটোৱে হয়তো নিশাৰ ভিতৰতে জখলামন্ধাৰ মিৰিভেটি হৈ বা জখলামন্ধাৰ অন্য স্থানলৈ গতি কৰিব আৰু জনাঞ্চলত হয়তো প্ৰৱেশ কৰিব। আৰু এনেদৰেই এতিয়া কাজিৰঙাৰ যি প্লাৱিত হৈছে, প্লাৱিত হোৱাৰ ফলত কাজিৰঙাৰ পৰা জীৱ জন্তুৱে বিভিন্ন দিশে গতি কৰিছে। কিছু জীৱ জন্তুৱে কাৰ্বি পাহাৰৰ দিশে গৈছে, আৰু কিছু হাতী এতিয়া কলিয়াবৰ জখলামন্ধা অঞ্চলৰ দিশে গতি কৰিছে।